চকুত পানী ওলাই আছে, ক'ব লগা একো নাই। বাছ যেতিয়া সব ওলাই যায় মিটিংৰ মানুহ, মোক হাত ধৰি ৰাখি লয়, তুমি বোৱা আজ মোক তুমি বোৱা। তেখেতৰ লগত আমাৰ আগৰ পৰাই ফেমিলি ৰিলেশ্যনটো আছিল, ৰাজনীতিত আহি অলপ কিছুদিন উল্টা পাল্টা হৈছিল, তেখেতৰ ফালৰ পৰা হৈছে, আমাৰ ফালৰ পৰা হৈছে, আমি এইসব পাহৰি এতিয়া এই মানুহজন যে গৈছে, এই মানুহজনৰ গুণাগুণ যে গাব লাগে, আমি সবে মিলি অসমত এই 15 বছৰ তেখেতৰ 15 বছৰ কালত তেখেতে বিভিন্ন বস্তু, বিভিন্ন জিনিস আমাৰ একদম অসমক আসমানক লৈ গৈছে। আমি নিরাপত্তা দিছে, ইনসার্জেন্ট মামলাটো শেষ কৰি দিছে, রাস্তা ঘাটৰ মামলাটো আৰু শিক্ষাৰ দিকে বহুত কিছু আগবঢ়াই লৈ গৈছে। এইকাৰণে এই মানুহক চিৰজীৱন মানুহে ইয়াদ ৰাখিব যে আমি তেখেতৰ জীৱনীৰ ওপৰত, এটা কোনো ভাল ৰাইটাৰ যদি ওলাই আহে, মই 2-1 দিনৰ ভিতৰত পেপাৰত দিম, মিডিয়াত দিম, বোলে কোনো এজন ভাল ৰাইটাৰ যদি ওলাই আহে আমাৰ আজমল ফাউণ্ডেশ্যনে আমি স্পন্সৰ কৰিম, তেখেতৰ ওপৰত এটা বুক ওলাব লাগে আৰু ডাউন হ'ব লাগে, তেখেতৰ ইজ্জত মৰ্যাদা হিচাপে হ'ব লাগে।